কিছুমান মানে ইরিটেট হয়ে যাও তাহলে এনি টাইম যেগুলো ফোন করে থাকে তো সেইবিলাকৰ ওপৰত মই বোৰ বুলি লিখি থৈ দিওঁ বোৰ 1 বোৰ 2 বোৰ 3 তো আহিলে গম পাওঁ যে এবোৰ বোৰ হয় তো এবোৰ ৰিসিভ নকৰোঁ তেনেকুৱা হৈ যায় Hey friends, BT Vlogs are up on the lookout. Guys, as if you do, even Bessie became a honey, I just make a boot, Bossor Murat, Wood Bossor Murat theater, Matsi, when I get a studio theater. So, as is Havasan boot, Bossor boot, Bossor Murat, do it in Bossor Murat. Yeah, boot, Bossor will get a shake, Bossor, yeah. Do you bossor see? Is it easy? Bahut bossor zano pass soy at. Hello guys, my name is Hello guys, sporting. Guys, aru ta kotha koye ki mane ki ami je naokhale phiroda bonoislu. Wrong na kiba ta koyesu. Naokhale je phiroda bonoislu. Ami give de kotha asil. আজি এটি ভিডিওত গিফট নেদাও জাস্ট মানে কই দিম মানে কি কোনটো কমেন্ট ভাল হৈছি আজি জাস্ট মেনশন কৰিম মানে কি কাখত দেখি ভিডিওটো কাখত দেখি স্ক্রিনত আমি দি দিম বাৰু এটা আপোনাক কমেন্টটো পঢ়ি দিছো কোনি দিছি চাই লৰিব গাইস কমেন্টটো আমি পঢ়ি দিছো হে সাক আইফোন লৈছি নেক্সট ভিডিও আমি আইফোন দি বনাম গাইস তো কমেন্টটো পঢ়ি দিছো কমেন্টটো দিছি দিনমণি তালুকদার মানে কি বহুত এটা ভাল কমেন্ট কৰিছি বিৰাতে ভাল লাগছি আমাৰ ওচৰৰে হয় আমাৰ ওচৰৰে হয় দেখাতো তেখেতো এটা ইউটিউব চেনেল আছে আৰু লিংক ডেস্ক্ৰিপশ্যনত দি দিম আৰু তেখেতো ঘৰত অতি সোনকালে যাম কোন দিনা মানে গৈ তালুকদাৰ গম পাব তো আমি কমেণ্টটো পঢ়ি দিছোঁ দেখাই দিয়ে দিছি যে কি প্ৰথম কথা আগতকৈ ভিডিঅ' ভাল হৈছে থেংক ইউ যিমানে কৰা যাব সিমানে ভাল হৈ গৈ থাকিব যাব থেংক ইউ আৰু দ্বিতীয় কথাটো কৈছি যে কি ওলাবৰীৰ নাও খেল এতিয়া মাত্ৰ খেল হৈ থকা নাই এতিয়া বৰহাটবাসীৰ কাৰণে সংস্কৃতিৰ দৰে হৈ পৰিছে শ্ৰীকৃষ্ণ জন্মাষ্টমী বুলি ক'লে আমাৰ প্ৰজন্মৰ পৰাই প্ৰথমে এই নাও খেলখনৰ পৰাই খনৰ কথাই মনলৈ আহে আৰু জমনে ভিডিঅ' কৰি যোৱা মানুহক হৌৱাব পৰাটো এটা কলা উন্নতি হওক তোমালোকৰ থেংক ইউ ইউটিউবৰ যাত্ৰা আগুৱাই যোৱা চৰি তো থেংক ইউ দিনদা তো নেক্সট ভিডিঅ' আপোনাৰ ঘৰত যাই আছো তো কি গিফট দিম যাতে নকয় বেছি ডাঙৰকৈ দিব নোৱাৰোঁ কাৰণ যিহেতু আমি বৰ্তমান জাষ্ট আৰম্ভ কৰিছোঁ তো যিখিনিক লাগি পাৰোঁ সেইখিনি আমি দিবলৈ চেষ্টা কৰিম দিন দহ ৰেডি হৈ থাকোঁ মানে কি গিফ্টটো লোৱাৰ কাৰণে দিনদাক মানে ৰেডি হ'ব কৈছোঁ যিহেতু মানে কি গিফ্টটো আমাৰ ইমান ৰুমটোৰ মান ডাঙৰ হ'ব মানে তো কিমান কিমান নাজানো তো 22 চাগে ৰুমটোৰ মান ডাঙৰ কি হ'ব আমি ট্ৰাক আনিম কি পাইছে মানে কি দিনদাক ৰেডি হৈ থাকিব ক'লো আমি ট্ৰাক চাক লৈ যাই আছো গিফ্টটো লৈ যাম মানে হেৰি পিছভাগে জেগা অলপ ল'লে ভাল হ'ব ন গিফ্টটো থম ক'লে ভাবছে না নাই গাইজ আমি গিফ্টটো মানে কি অৰ্ডাৰ দিছোঁ মানে অৰ্ডাৰ দিয়া নাই মানে লৈ যাম মানে বহুত ডাঙৰ গিফ্ট গাইজ তো দিনদা ৰেডি হৈ থাকক গিফ্ট ল'বৰ কাৰণে দিনদা আপোনাৰ প্ৰিয় বস্তু এটা দি আছো আপোনাক গিফ্ট চাই থাকক ফাইনেলি আহি পালোঁ য'ত থিয়েটাৰ হৈ তাতে আপোনালোকক দেখালেও মানুহ ইমান মানুহ নাই বৰ্তমান মানে কি আৰম্ভ হ'ব অলপ টাইম আছে আমি যিহেতু ভিডিঅ' বনাওঁতে অলপ সোনকালে আহিলোঁ ঘৰকো আজি আছে ধৰ অলপ সোনকালে আহিলোঁ ভিতৰত যাম ৰ'ব ভিতৰত মানে কি প্ৰাঞ্জন আমাক আজি লগ কৰিছে আমাৰ আজি লগ ধৰিম লগ ধৰিব মানে কি ফোন কৰিছিলোঁ মই ক'লা আছি দেই মোক চুক ক'লা অকল মানে লগ ধৰিম বুলিও কৈছিল মানে কি থাকি গ'লে যাওক চবাৰ মানে চিনেমা নাই বৰ্তমান দেৰি আছে যিহেতু আমি ভিতৰৰ পৰা একবাৰ দেখাই লওক যাই ফেলে আফটাৰ লং টাইম থিয়েটাৰ চাম চম্পকদা আহি গৈছে ফোন খান গাড়ী চম্পকদাই যা কৰ গাড়ী বোলে ফোন চম্পকদাই যা অ' কি খান বোলে এক্সিভি ন চাওক সেয়া চাওক
কেনে হি ডাক্তৰ স্টক ফাইনালি বাৰ ৰুম আমি আহি পালো তো বা বৰ্তমান মেকআপত বিজি আছে হাতিয়ে তো রেডি আগৰ পৰাই হ্যাঁ তো সব থিয়েটাৰ মানে গ্ৰীণ ৰুমত এনেকুৱা থাকে আৰু এনেকুৱা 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 সমথিং এনেকুৱা থাকে আৰু কিবা কিবি আৰু বুঝলি আৰু আপোনাৰ ধৰক কেতিয়াবা কোনোবাই কিছুমান মানে ফেনে আপোনাক ফোন কৰি বহুত মানে প্ৰব্লেম দি থাকে ধৰক নন ষ্টপ ফোন কৰি থাকে মানে কি তেনে ক্ষেত্ৰত আপুনি কি ক'ব মই সঁচা কথা এটা কওঁ সঁচা কথাটো মানে এনেকুৱা নিচিনা যে এনেইতো ফেনসকলে যিবিলাকে ফোন কৰে মই বেয়া নাপাওঁ ভালে পাওঁ আৰু তেনেকুৱা বহুত কণ্টেক্ট আছে তেওঁলোকে ফোন কৰে কৰিবই তেনেকৈ কিন্তু কিছুমান মানে ইৰিটেট হৈ যাওঁ তাৰমানে এনি টাইম যিবিলাক ফোন কৰি থাকে তো সেইবিলাকৰ ওপৰত মই বৰ বুলি লিখি থৈ দিওঁ বৰ ওৱান বৰ টু বৰ থ্ৰী তো আহিলে গম পাওঁ যে এইবোৰ বৰ হয় তো সেইবোৰ ৰিচিভ নকৰোঁ তেনেকুৱা হৈ যায় কিন্তু পৰাপক্ষত বৰ লিষ্টত মোৰ খুব কম আছে কাৰণ যথেষ্ট সংখ্যক মোৰ ভাল ফেন আছে যিসকলে মোৰ বৰ নকৰে কিন্তু কিছুসংখ্যক তাৰ মাজত থাকি যায় সকলোৱে যাতে তোমাৰো চাগে তেনেকুৱা বৰ লিষ্টত আছে আমাৰ কেমেৰা পাৰ্চন যিয়ে কৰি আছে তেওঁৰো চাগে বৰ লিষ্টত আছে বা আমাৰ অডিয়েঞ্চসকলৰ চাগে বৰ লিষ্টত আছে চবৰে থাকে কিন্তু মোৰ বৰ লিষ্ট খুব কম আছে যিমানখিনি পাৰোঁ মই ৰিচিভে কৰোঁ কিন্তু তাৰ মাজতে কিছুমান থাকে বহুত ইৰিটেড থাকে তাৰমানে সেইবিলাক আমি বৰ লিষ্টত থৈ দিওঁ বৰ ওৱান বৰ টু বৰ থ্ৰী তেনেকৈ মই ৰিচিভ নকৰোঁ বচ মানে চাবা আৰু সকলোকে আশা কৰিছোঁ ৰাষ্ট্ৰীয় থিয়েটাৰলৈ আহক আমাৰ তিনিখন নাটক আছে গংগাজল মহিষাসুৰ আৰু বিবাহ বাৰ্ষিকী আমি চেষ্টা কৰিছোঁ এখন শুদ্ধ এখন নাটক পৰিৱেশন কৰিবলৈ আগবঢ়াবলৈ আৰু শুদ্ধ আমাৰ তিনিওখন নাটকতে তিনিটা বাৰ্তা আছে খুব ধুনীয়া আগবঢ়াবলৈ চেষ্টা কৰিছিলোঁ গতিকে ইউটিউব চেনেলৰ সৈতে আপোনালোকে আহক চাওক ৰাষ্ট্ৰীয় থিয়েটাৰ ধন্যবাদ চেনেলটো খুব ভালেই আমাৰ ৰং ডিজিটেল চেনেল যিটো আছে সেইটো খুবেই ভাল লাগিছে আৰু বি টি ব্লগ গতিকে এইটো ছাবস্ক্রাইব কৰিব শ্বেয়াৰ কৰিব লাইক কৰিব থেংক ইউ ভিতৰৰ পৰা আমি ওলাই ওলাই ফেলে ৰাস্তাত গেলোঁ কিবা কিবি কিনি ল'লোঁ কিনি লৈ পেলাই খাম নে হাতী খাব লাগিব পানী চানি লৈ গৈছে ন বিয়া পানীকে লাগে কৈছোঁ এটা চাবা যদি পানী চিপ্ছ তামোল চামোল গোটালিছোঁ এতিয়া ভিতৰত যাম গাইছ নাই তো গাইছ আমি থিয়েটাৰৰ মানে কি মঞ্চৰ আগত মানে কি হেৰি চিয়াৰতো নহয় য'ত ধৰক বাজনা চাজনা থাকে তাতে আহি পালোঁ আপোনাক দেখিলোঁ ওচৰৰ পৰা মঞ্চখন দেখিলোঁ হয় চাম ৰ'ব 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 এক ছেকেণ্ড ফাৰ্ষ্ট অফ তো গাইজ গান চানত যি মানে এক্টৰ এক্টৰনীখিনি আওগে আপোনালোকক দেখিলোঁ এই যি দেখিছি একেখনত একেখনৰ পৰা এনেকৈ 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 আওগে আৰু এফালে আমাৰ দৰ্শক বহে তারপরে আমার দর্শক আরম্ভ এই বিশভাগে লাস্টর গ্যালারি আছে তো আপনার তো আপনার সব বাজনা বাটিখানি যি আছে ইনস্ট্রুমেন্ট খিনি সব এতে আছে এখানে সব সব তো ইয়ারপরাই নাটক হয় এইবর এইবর অস্ত্র পাশে আম পাঁচ লোছু বোম লাগবো গাইজ মঞ্চ ফলে প্রথম যোনখানি আৰম্ভ হোৱাৰ আগতে যোনখিনি ধৰক আপোনাৰ এই কম্পিউটাৰত যোনখিনি দেখাই থাকে স্ক্ৰীণটো দেখে ৰহ মই কিবা কৈ আছোঁ ৰকবা নাঙি দে যা আগত যা কৈ যা কি বোলে কাৰোবাক কিবা সোধে অ'কে আমি যাই আছোঁ এইগিলা চাওক এইবিলাক গোটেইখিনি ইনষ্ট্ৰুমেণ্ট আপোনালোকৰ গানত যোনখিনি বাজনা হৈছে ইয়াতে হয় আমাৰ খুৰা আছে কেনেকুৱা লাগিছে মানে কি ইয়াত আহি ইয়াত আহিছোঁ ভালেই লাগিছে আৰু আপুনি ৰাষ্ট্ৰীয় লগতে নেকি প্ৰত্যেকবাৰ এই কেইবছৰমান আছোঁ ৰাষ্ট্ৰীয় লগত যোৱা দুই বছৰটো বন্ধ হৈ গ'ল আৰু তাৰ আগত বেলেগত আছিলোঁ হেগুল আছিলোঁ আবাহন আছিলোঁ বদৈশিলা আছিলোঁ থিয়েটাৰত আছিলোঁ আৰু সেনেকৈ আমি মানে ইউটিউবৰ কাৰণে ভিডিঅ' বনাইছোঁ অঁ ঠিকে আছে ঠিক আছে ইয়াতে কৈছোঁ দিয়ক ইয়াতে আছে টেক্সি টেক্সি কেনেকুৱা চিষ্টেম আৰে মানে কি জানা এই গায়ক এ ৰথ আছে গায়ক চাৱালী যিখিনি বস্তু থাকে এই গোটাই এখনতে আছে আমাৰ কাৰণে স্পেচিয়েল ভাঙা চিঙা এ ৰ আমাৰ কাৰণে স্পেচিয়েলকৈ ভাঙা চিঙা হ'লেও দুখন চিয়াৰ আনছি আমাৰ দাদা আমাৰ ত্ৰিজিৎ দাদা আজি গীটাৰখন মই বজাম আজি থিয়েটাৰত মানে গীটাৰ যোনটো গীটাৰত চাওঁ নহয় সেই গীটাৰখন আজি মই বনাম দোষ মই গীটাৰখন বজাম আজি কি কয় তই কৈলে গীটাৰ বজে কৈ তোক গীটাৰ দেখালো
দাদা ইয়াতে একটিং করার পুরো একদম মানে জোসত আছে। এই কি সময় এগুলো একদম অস্ত্রের পাই দেখেছো আজিকালি, যেটা কোনো দেখেই পাওয়া না অস্ত্রের পাই, ইমান অস্ত্রের পাই, ইমান অস্ত্রের পাই দেখো। ইয়াতে সব আপনার মাইক সাইক গিলা মানে কি কথাগুলা যে থাকে মানে মঞ্চত যে মাইক নলগে কথা, মঞ্চত যে মাইক সাইক নলগে কথা থাকে, আপনার লগে মাইক থাকে কত থাকে দেখে লো। এই তো চাও এনেকুৱা জায়গাত মাইকবোৰ লুকাই থাকে। মই কথা এটা কব বিচাৰিছো মাজত, গাইজ আজি ভিডিঅ' দিয়া ল'ব বন্ধুৰে জলদি গোটেইখিনি সাবস্ক্রাইব নকৰা কৰি অপ্ৰিয়াত লাগিলেও ভিডিঅ' আপলোড কৰিম। এই মাইক চাওক গাইজ, ইয়াত এটা মাইক আছে আৰু ক'ৰবাত ক'ৰবাত থাকে, এই ওপৰত থাকে নেকি গম নাপাওঁ, আৰু এনেকৈ মানুহে মানুহে এনেকৈ তাই থাকে এনেকৈ কিবা কিবি কিবি। অ'কে তো সেইভাগে দৰ্শক আছে আমাৰ, যেতিয়া চিন্তা নাযায় তেতিয়া আপোনালোকক দেখাওঁ, তেতিয়া আমিও ইয়াতে বহিলেও অলপ কিবা কিবি চাওঁ ক'ত কি কৰে। যিয়ে নহওক বাৰু, কিন্তু মই গুৱাহাটীত এনেই বহি আছো বুলি আকৌ নাভাবিম, এই মই ইয়াতে বিহু ৰচনা কৰিছো। এনেকুৱা বিহু দুই এদিনতে মই বিহুৱে চেহুৱে গাঁৱলৈ গৈ আছো, এইবাৰ এইবাৰ বিহুত মই অপৰাধী বন্দী কৰামে, নিজ মুখেৰে স্বীকাৰ কৰিবলৈ বাধ্য হ'ব যে হয় যে হয় কোনোবাই কৰ্তন কৰাটো ময়ে হয়। ফাইনালি আমার নাটক শেষ হল, চক ওকে কাপড় চাপড় গোটা টানি দিলা গিলা মানুহগুলা যাই আছে, পালি দেখাই দিয়ক খ দে কি তচ মারি সহি বস্তুগুলা হল কলা গাইস। হ্যাঁ আন্ধার আন্ধার একবার মাত দাও, মাত দি কিনা যাও হাক মাত দিবি হাক গাইস। মানুহ কথা কথা কব যে ও দু গাইস মই দে কইছো গাইস গাইজ। ফাইনেলি ঘৰ আহি পালোঁ আৰু ভিডিঅ'টো অলপমান দীঘল হ'ব পাৰে, গতিকে স্কিপ নকৰে গোটেইখিনি চাব বন্ধ হয় কিন্তু, কাৰণ আজি থিয়েটাৰৰ কিছুমান চিন আপোনালোকক দেখিছোঁ ইয়াতে এই ভিডিঅ'ত, আৰু গিফ্টটো নেক্সট ভিডিঅ'ত দি দিম। কমেণ্টটো পঢ়ি দিছোঁ, যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু নতুনকৈ কোনোবা চাই আছে ছাবস্ক্রাইব কৰিব। গতিকে ধন্যবাদ, জয় আহ। মোৰ অসমবাসীলৈ মই মৰম যাচিলোঁ, অসমৰে সন্তান হৈ ৰচনা ৰচিলোঁ, মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম, হ'লো অসমীয়া আমি চাওঁ জয় আই অসম।